নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈ যোৱা আসাম পুলিচৰ এনচাৰ কেৰ বিষয়ে আলোচনা কৰা হ'ব। ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ প্ৰথম সভাপতি কোন আছিল? এনচাৰ এলেন অক্টেভিয়ান হিউম আছিল ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ প্ৰথম সভাপতি। ভাৰতীয় ৰাষ্ট্ৰীয় সংগীতৰ ৰচক কোন আছিল? এনচাৰ ৰবীন্দ্ৰনাথ ঠাকুৰ আছিল ভাৰতীয় ৰাষ্ট্ৰীয় সংগীতৰ ৰচক। নামঘোষা পুথিখন কোনে ৰচনা কৰিছিল? এনচাৰ মাধৱদেৱ আছিল নামঘোষা পুথিখনৰ ৰচক। জয়মতী বোলছবিখনৰ পৰিচালক কোন আছিল? এনচাৰ জ্যোতিপ্ৰসাদ আগৰৱালা আছিল জয়মতী বোলছবিখনৰ পৰিচালক। পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাদেশখনৰ নাম কি? এনচাৰ এছিয়া মহাদেশ, পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাদেশ। শৰাইঘাট দলঙে কোন দুখন ঠাইৰ মাজত সংযোগ কৰিছে? এনচাৰ পঞ্চৰত্ন আৰু যোগীৰঘোপাৰ মাজত। কিমান চনত ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত কৰা হৈছিল? এনচাৰ 1826 চনত ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত কৰা হৈছিল। বৰদলৈ ট্ৰফি কোনবিধ খেলৰ লগত জড়িত? এনচাৰ ফুটবল খেলৰ লগত জড়িত। 56তম জ্ঞানপীঠ বঁটা কিমান চনত প্ৰদান কৰা হয়? এনচাৰ 2020 চনত 56তম জ্ঞানপীঠ বঁটা প্ৰদান কৰা হয়। 2022 চনত ফুটবল বিশ্বকাপ ক'ত অনুষ্ঠিত হ'ব? কাৰ্টাৰ দেশত 2022 চনত ফুটবল বিশ্বকাপ অনুষ্ঠিত হ'ব। শেষৰবাৰ অলিম্পিক কোন দেশত অনুষ্ঠিত হৈছিল? এনচাৰ জাপানৰ টকিঅ' শেষৰবাৰ অলিম্পিক অনুষ্ঠিত হৈছিল। নোবেল বঁটা লাভ কৰা প্ৰথমগৰাকী ব্যক্তি কোন? এনচাৰ ৰবীন্দ্ৰনাথ ঠাকুৰ আছিল নোবেল বঁটা লাভ কৰা প্ৰথমগৰাকী ভাৰতীয়। গুৱাহাটীৰ উমানন্দ মন্দিৰটো কি মন্দিৰ? এনচাৰ শিৱ মন্দিৰ। নেক্সট কুৱেশ্যনটো হ'ল WHO ক'ত অৱস্থিত? এনচাৰ ছুইজাৰলেণ্ডৰ জেনেভাত অৱস্থিত। অৰুণাচল প্ৰদেশৰ ৰাজধানী ক'ত অৱস্থিত? এনচাৰ ইটানগৰ, অৰুণাচল প্ৰদেশৰ ৰাজধানী। পথৰুঘাটৰ ৰণ কেতিয়া হৈছিল? এনচাৰ 1894 চনত পথৰুঘাটৰ ৰণ সংঘটিত হৈছিল। ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিষ্ঠা কেতিয়া হৈছিল? এনচাৰ 1885 চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিষ্ঠা হৈছিল। ৰামায়ণৰ লেখক কোন আছিল? এনচাৰ বাল্মীকি আছিল ৰামায়ণৰ লেখক। কিমান চনত অসমত ডাঙৰ ভূমিকম্প হৈছিল? এনচাৰ 1950 চনত অসমত ডাঙৰ ভূমিকম্প হৈছিল। ভাৰতৰ উচ্চতম ন্যায়ালয় ক'ত অৱস্থিত? এনচাৰ নতুন দিল্লী, ভাৰতৰ উচ্চতম ন্যায়ালয় অৱস্থিত। যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক, কমেণ্টছ আৰু বিভিন্ন বন্ধুসকললৈ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।